আমি দেখুৱাই আছো নগাঁৱৰ পৰা, নগাঁৱৰ যি পৰিৱেশ দেখুৱাই আছো, নগাঁৱত দেৱাশ্ৰী আজি নগাঁওবাসী পুনৰ গৌৰৱান্বিত কৰিছে। আমি দেখুৱাইছো এইসকল যে ৰামানুজনৰ শিক্ষক শিক্ষয়িত্ৰী, প্ৰতি বছৰে তেওঁলোকৰ বাবে বহু ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰি নগাঁওবাসী গৌৰৱান্বিত কৰি আহিছে। আৰু দেৱাশ্ৰী আমাৰ লগত আছে, দেৱাশ্ৰী ৰামানুজনত পঢ়িছিলা আৰু ৰামানুজনৰ এটা নাম আছে যে ৰামানুজনে প্ৰতি বছৰে অসমৰ ভিতৰত ভাল ৰিজাল্ট কৰে, এটা আশা বুকুত বান্ধি আহিছিলে ৰামানুজনলৈ নেকি? মই নৱম শ্ৰেণীতহে ৰামানুজনলৈ আহিছিলোঁ আৰু মোৰ ইয়াত আহি পেলাই বহুতেই সঁহাৰি পাইছিলোঁ আৰু আগবাঢ়ি যাবলৈ বহুত সুবিধা পাইছিলোঁ। ভৱিষ্যতে সুনাগৰিক হোৱাৰ আশা বুলি কৈছা, গান গাই খুব ভাল পোৱা, কিন্তু এতিয়া ভৱিষ্যতে কিহত, কোন বিভাগত পঢ়া শুনা কৰিবা, বিজ্ঞান শাখা নে কলা শাখা? মই বিজ্ঞান শাখাত পঢ়া শুনা কৰিব লৈছোঁ। নগাঁৱতে ৰামানুজনলৈ পঢ়িব? ৰামানুজন। আৰু তাৰপিছত? তাৰপিছত চাই লওঁ, এতিয়াতো হাই ছেকেণ্ডেৰীটো এখন সাগৰৰ নিচিনা বুলি ক'ব লাগিব, এতিয়া তাততো মই আপোনাৰ পৰা যাব চেষ্টা কৰিম কি দেৱাশ্ৰী হওক বা বহুত ছাত্ৰ ছাত্ৰীয়ে কিন্তু ৰামানুজনৰ পৰা ভাল ৰিজাল্ট কৰি পেলাই নাম উজ্বলাইছে, আপোনালোকৰ কেনেকুৱা অনুভৱ? আৰু আমি আচলতে প্ৰত্যেকদিনাই আশাবাদী থাকোঁ, আৰু কাৰণ সমানেই আমি সকলোকে পঢ়াওঁ, আৰু আমাৰ যি দশম শ্ৰেণীৰ যি অসমীয়া আৰু ছাৰহঁতে পঢ়ায়, গতিকে অসমীয়াখিনিও কেনেকৈ পঢ়ায় আমাৰ ছাৰে ক'ব ভালকৈ কি ক'ব। তাই কষ্ট কৰিছে, আচলতে কষ্ট কৰাৰ ফল পাইছে, তাই অসমীয়াত অলপ উইক আছিল আগতে, কিন্তু তাই বহুত কষ্ট কৰিছে, কষ্ট কৰি পেলাই ভাল ৰিজাল্ট কৰিব পাৰিছে। খুব ভাল লাগিছে, আমাৰ প্ৰত্যেকটো শিক্ষকৰ কষ্ট আৰু আমাৰ মৰমৰ ছাত্ৰী ছাত্ৰীসকলৰ একলান্ত পৰিশ্ৰম, তাৰ আজি ফলাফল আমি পাইছোঁ, ধাৰাবাহিকতাটো আমি অটুট ৰাখিম, চেষ্টা কৰিম আৰু কষ্ট কৰি যাবলৈ। ধন্যবাদ। মই আৰু শিক্ষক আছে, মই আপোনাৰ পৰা, আপুনি কোন বিভাগৰ? মই ছ'চিয়েল ছায়েন্সৰ হিষ্ট্ৰী পঢ়াওঁ। ছায়েন্স, ছ'চিয়েল ছায়েন্সৰ হিষ্ট্ৰী ভাল লাগিছে, ইমানখিনি কষ্ট কৰিছোঁ, তাই পেপাৰো বহুত কৰিবলৈ দিছিলোঁ, আৰু আমাৰ ৰামানুজনৰ এটা প্লাছ পইণ্ট কি যে আমি খুব তেওঁলোকক প্ৰিভিয়াছৰ পেপাৰবিলাক কৰিবলৈ দিওঁ, আৰু সেইবিলাক তেওঁলোকে যিমান কৰিব সিমান সিহঁতে মানে মানে বিষয়টোৰ প্ৰতি সিহঁতৰ আয়ত্তটো বেছিকৈ আহে, সেইকাৰণে আমি খুব কষ্ট কৰিছোঁ ৰিজাল্ট। আপুনি কোন বিভাগৰ? মই ইংৰাজী বিভাগৰ। ইংৰাজীটো খুব ভাল আছিল হয়, ভাল আছিলে, যথেষ্ট কষ্ট কৰিছিল তাই, সুন্দৰকৈ পঢ়িছিলে, শিক্ষকসকলেও আমাৰ যথেষ্ট লাগি আছে, আৰু তাই বিশেষভাৱে কষ্ট কৰিছে, আৰু কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে কষ্ট কৰিছে, সকলোৱে কষ্ট কৰিছে, আৰু যিটো ৰিজাল্ট হৈছে তাত আমি অত্যন্ত সুখী হৈছোঁ, তাত তিনিটা স্থানৰ ভিতৰত যে তেওঁ স্থান লাভ কৰিছে, গতিকে তাই অতি মেধাৱী ছাত্ৰী আৰু সুন্দৰভাৱে তাই চেষ্টা কৰি সফল হৈছে, গতিকে আমাৰ যথেষ্ট। কোন বিভাগৰ? মই ইংলিছ বিভাগৰ, ইংৰাজী বিভাগৰ। হয়, ভাল লাগিছে, দেৱাশ্ৰী সঁচাই তাই খুব টেলেণ্টেড ছোৱালী, সৰুৰে পৰাই তাই খুব চিনচিয়াৰ আৰু খুব ছিষ্টেমেটিক ৱেত তাই পঢ়ে, ব্যৱহাৰ পাতিব আৰম্ভ কৰি সকলোকে ফেলে তাই বহুত ভাল, আৰু তাইৰ এই সাফল্যত আমি ৰামানুজন পৰিয়ালৰ সমগ্ৰ শিক্ষক শিক্ষয়িত্ৰী আমি সুখী হৈছোঁ আৰু তাইৰ উত্তৰোত্তৰ উন্নতি কামনা কৰিছোঁ। ধন্যবাদ। নিশ্চয় মই দেখুৱালোঁ, এয়া হৈছে ৰামানুজনৰ এইসকল শিক্ষক শিক্ষয়িত্ৰী, কিন্তু মূল যিগৰাকী ৰামানুজনৰ দিলীপ বৰা আছে, আমি দিলীপ বৰাৰ পৰা জানিবলৈ চেষ্টা কৰিম, কাৰণ যিহেতু এইসকল শিক্ষক শিক্ষয়িত্ৰী আমি মন্তব্য সংগ্ৰহ কৰিলোঁ, আৰু এইবাৰ যিহেতু স্থানপ্ৰাপ্ত সংখ্যাত তিনিগৰাকীলৈ আহিলে সমগ্ৰ অসমত, তাৰ ভিতৰতো স্থান আজিলৈ সক্ষম হৈছে, আৰু ষ্টেণ্ড নকৰাটো যিটো ষ্টেণ্ড কমাই দিলে, তাৰ পৰা আপুনি কিমান সুখী নে কি বুলি ক'ব? নহয়, আচলতে মই ভাবোঁ নোপোৱাৰ বেদনাতকৈ পাই হেৰুওৱা বেদনাটো বেছি দুখজনক হয়, কাৰণ আগতে বেছিকৈ পাই হৈছোঁতো, গতিকে সেইকাৰণে এবাৰ মানে কম হোৱাটো অকণ দুখজনক হৈছে, আৰু কাৰণ এইটো এটা প্ৰতিযোগিতা, প্ৰতিযোগিতাত সদায় থাকিব সকলোৰে লগত, সকলো সদায় সেই প্ৰতিযোগিতা থাকিব, প্ৰতিযোগিতা থাকিলে আমি আগবাঢ়ি যাব পাৰিম, গতিকে মানে আজি যিটো পৰিৱেশ ৰচনা হ'ল গোটেই অসমত, সেই পৰিৱেশটোত অসমৰ মানে যিখিনি ভৱিষ্যত প্ৰজন্ম আছে তেওঁলোকে এটা সপোন দৰ্শে, সপোন দেখে, আৰু এই সপোনটো বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে গোটেই বছৰটো অনবৰতে সপোনটোৰ পাছে পাছে দৌৰি থাকে, গতিকে চেষ্টা কৰে, গতিকে তেনে এটা পৰিৱেশ আচলতে আমি বিচাৰোঁ, কাৰণ এটা উৎসৱমুখৰ পৰিৱেশ, গতিকে সেই বিহুৰ বতৰত আজি এইটো এই উৎসৱমুখৰ পৰিৱেশটোৱে আৰু বেছি তাৰ মাদকতা আনি দিছে, গতিকে মই বিচাৰোঁ যে থাকিলে ভাল আনন্দ লাগে, আৰু গতিকে তথাপিতো ইয়াকে লৈ যদি আকৌ বিৰূপভাৱে অন্যভাৱে কিছুমানে চিন্তা কৰে তেতিয়া সেই ছাত্ৰ ছাত্ৰীখিনিৰ কথাও অৱশ্যে মই আমি চিন্তা কৰিব লাগিব, গতিকে মই ভাবোঁ আগবাঢ়ি যাওক, অসমখন আগবাঢ়ি যাওক, যেনে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে যেনেকৈ বিচাৰিছে অসমক শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে পৰিগণিত কৰিবলৈ ভাৰতৰ ভিতৰত, তাৰ ক্ষেত্ৰত কিন্তু শৈক্ষিক দিশটোৰ এটা বিশেষ অৱদান থাকিব লাগিব, শৈক্ষিক দিশেৰেহে আমি আগবাঢ়ি যাব লাগিব, এনেবিলাক পৰিৱেশে এই শৈক্ষিক দিশটো আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগায় বুলি মই অনুভৱ কৰোঁ। বিচাৰি আছিলে ৰামানুজনৰ অধ্যক্ষ দিলীপ বৰা মন্তব্য, আৰু এইদৰে দেখিব পাইছোঁ ৰামানুজনক আনন্দ যোৱা হৈছে।